এখন সরকারি পশু চিকিৎসালয়, সঁচাকৈ পশু চিকিৎসালয় নে মদ আৰু জুৱাৰ ঘাটি, এই দৃশ্য প্ৰত্যক্ষ কৰাৰ পাছত এবাৰ চিন্তা কৰক। প্ৰতাপী মন্ত্ৰী কেশৱ মহন্তৰ গৃহ সমষ্টিৰ অন্তৰ্গত তথা পশ্চিম কলিয়াবৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত মিছা ভূঞাপট্টি অঞ্চলত 80 দশকতে অৱস্থিত হোৱা পশু চিকিৎসালয়খন এতিয়া মদ আৰু জুৱাৰ ঘাটিলৈ পৰিণত হৈছে। কিন্তু কোনো কাণসাৰ নাই কলিয়াবৰৰ গাতে লাগি থকা বোকাখাটৰ কৃষি, পশুপালন ইত্যাদি বিভাগৰ মন্ত্ৰী অতুল বৰাৰ। লক্ষ্য কৰক কিদৰে এখন পশু চিকিৎসালয়ৰ ভিতৰত পৰি ৰৈছে বিলাতী খুৰাৰ বটল। পশু চিকিৎসালয় নহয় যেন এটা ডাষ্টবিন। উল্লেখযোগ্য যে চিকিৎসালয়খনৰ ক্ষেত্ৰ পৰিদৰ্শক শ্যাম সুন্দৰ পাণ্ডেৰ ওপৰতো উঠিছে গুৰুতৰ অভিযোগ। বিগত 1.5 বছৰে বিষয়াগৰাকীয়ে চিকিৎসালয়খনত উপস্থিত নথকাৰো অভিযোগ উত্থাপিত কৰিছে স্থানীয় লোকে। আমাৰ ইয়াত পশু হস্পিটেল হয় বুলি মানে মনত নালাগে, এতিয়া ডক্টৰ চক্টৰ কোনো নাহে আৰু সন্ধিয়া হ'লে কিবা জুৱা খেলা আৰু মদৰ আড্ডাহে হৈ থাকে, বেয়া ব্যৱহাৰো হৈ থাকে, আমি চায়ো নোচোৱা ভাও ধৰোঁ। মিছা ভূঞাপট্টি অঞ্চলৰ এইখনে এখন পশু চিকিৎসালয় আছে আৰু ইয়াত প্ৰায় 1 বছৰমান ধৰি কোনো এজন ডাক্তৰো দেখা পোৱা নাযায় আৰু লগতে মানে অৱস্থা নাইকিয়াই হৈ গৈছে চিকিৎসালয়খনত। গতিকে অতি সোনকালে চৰকাৰে ইয়াত এজন ডাক্তৰ আৰু লগতে ষ্টাফসহ মানে ইয়াত আমাক সুবিধা কৰি দিয়ে যে পশ্চিম কলিয়াবৰ ব্লকৰ মানে এইটো পশু চিকিৎসালয় হয় মিছা ভূঞাপট্টি। এইটো আজি প্ৰায় 1.5 বছৰমানে হ'ল মানে এইটো ভাঙি চাঙি কিবা মানে এটা ভূত বাংলাহে হেৰি হৈছে আৰু এই ভূঞাপট্টি ৰাইজ আৰু আমাৰ বাগান এই গোটেই মানে আমাৰ গৰু ছাগলী যি আছে সব বেমাৰত মানে মানে বেমাৰ হৈ মৰিব ধৰিছে। সেইকাৰণে অতি সোনকালে চৰকাৰক মই দাবী জনাইছোঁ ইয়াত এটা এজন ডক্টৰ আৰু এজন ষ্টাফ অতি সোনকালে দিবৰ কাৰণে অনুৰোধ জনাইছোঁ। বিভাগীয় মন্ত্ৰী অতুল বৰাৰ লগতে অসম চৰকাৰলৈ স্থানীয় ৰাইজৰ বিনম্ৰ আহ্বান। অনতি পলমে চিকিৎসালয়খন আধুনিকীকৰণৰ ক্ষেত্ৰত চিকিৎসক তথা বিষয়া কৰ্মচাৰীক পুনৰ নিযুক্তি দি মুকলি কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক। কলিয়াবৰৰ পৰা ৰিদীপ শৰ্মাৰ ৰিপৰ্ট, নৰ্থ ইষ্ট টাউন।